ইতিমধ্যে আমি বাৰ্ড শ্ব', ডলফিন শ্ব', ওৰাংগটাং শ্ব' আদি চাই পেলাই আহিলোঁ। এই মায়ান পাৰ্কৰ ভিতৰত আৰু এটা শ্ব' আছে, এইটো কোৱা হয় ষ্টান শ্ব'। এই ষ্টান শ্ব' মানে তেওঁলোকে এখন নাটক কৰিব, সেই নাটক দেখাব কেনেধৰণে হয় বুলক চাম। এয়া আহক, এয়া কেওপিনে গেলেৰীৰ আগত এটা ছেটিং সজোৱা আছে। ইয়াত 1889ৰ এটা চিন তেওঁলোকে দেখাব, আগতে কাউবয় হিচাপে মানুহবিলাকে কেনেধৰণে জীৱন নিৰ্বাহ কৰিছিল, তেওঁলোকৰ দৈনন্দিন তেওঁলোকে কেনেকৈ কাম কাজ আৰম্ভ কৰিছিল, কি কৰিছিল কি নকৰিছিল সকলো দেখাব। এই সকলোবিলাক দেখুৱাৰ আগত তেওঁলোকে এটা আমাক ডিক্লেৰেশ্যন দিছে যাতে এই সকলোবিলাক সৰু সৰু ল'ৰা ছোৱালী অনুকৰণ নকৰে, কাৰণ অলপ এইবিলাক ডেঞ্জাৰ হয়। সেইবাবে তেওঁলোকে আগতীয়াকৈ এইখিনি আমাক জনাইছে আৰু এই সকলোবিলাক তেওঁলোকে ৰিয়েল হিচাপেই কৰিব। ইয়াত কোনো ফিল্ম বা প্ৰজেক্টৰ স্ক্ৰীন লগোৱা হোৱা নাই আৰু ভালেই লাগিব নিশ্চয় চাগে। চাই থাককচোন কেনেকুৱা লাগে। এই আৰম্ভ হ'ব আৰু, এতিয়া তেওঁলোকে এইখিনি যো জা কৰিছে, সম্পূৰ্ণ হৈছে, ডিক্লেৰেশ্যন দিছে, এনাউন্স কৰিছে। চাই থাকক কেনেকুৱা লাগে, আমিও চাওঁ, ইয়াৰ পিছত লগ পাম। Ah!
শ্ব'টো নিশ্চয় আপোনালোকক ভাল লাগিল, আমাৰো ভাল লাগিল, আৰু বহুত আছে আপোনালোকক দেখাম, আগলৈও চাই থাকিব। আজিলৈ ইমানেই, নমস্কাৰ।